Welcome to another blog of Amar Raanghar. আজি ভাবিছো এই হদিয়ালৈ যাম বুলি মোৰ লগত ওলাইছে মোৰ লগৰ এজন আছে পিছফালে দেখা পাইছে বাইকত আছে আসল নাম কি নাম আছিলে দেৱব্ৰত দেৱব্ৰত হয় এনে আমি ৰূপ বুলি মাতো তে আজি আপোনালোকক মই দেখাম হদিয়াখন যিমানখিনি পাৰো দেখাম বাৰু কিমান দূৰ সম্ভৱ হয় কিন্তু এইখিনিতে এটা কথা কওঁ তাৰমানে আমাৰ জাৰ্ণিটো কৰাৰ আগত অলপমান বৰষুণে প্ৰব্লেম দিলে আপোনালোকে গম পাই আছে যদি চাই গম পাই ৰাস্তাবোৰ ভিজি আছে তে বৰষুণৰ কাৰণে অলপমান আমি এই ষ্টপেজটোত ৰখিলোঁ এই ঘৰটোত ৰখিলোঁ পিছফালৰ ঘৰটোত তে এতিয়া বৰষুণটো কমিছে এতিয়া আমি জাৰ্ণিটো এতিয়া আৰম্ভ কৰিম আৰু বৰষুণ হওক কিবা হওক ব্লক কৰা মানুহ ব্লক কৰিবই লাগিব আপোনালোকৰ কাৰণে অলপমান কষ্ট কৰিছোঁ যিহেতু তে দেখাম আপোনালোকে খালি ভিডিঅ'টো চাই থাকিব দেই তে আমি এতিয়া আৰম্ভ কৰোঁ ব্লকটো মই বৰ্তমান ভূপেন হাজৰিকা সেতু ওপৰতে আছোঁ আৰু একচুৱেলি মোৰ আপোনালোকে দেখা পাইছে পিছফালে চাওকচোন এবাৰ একচুৱেলি মোৰ পিছফালে যি আছে এইটো আচলতে গৰুৰ গুটি হয় আৰু ইয়াতে এই গৰু গুটি আপোনাৰ বিভিন্ন ধৰণৰ গৰুবিলাকক চৰিব দিয়া হয় আৰু ইয়াৰে আপোনালোকে গৰুৰ পৰা যি গাখীৰ হয় তাতে বেচেও আৰু ইয়াৰ মালিক ক'ত থাকে এনে ৰঘু মালিক ওচৰতে থাকে বোলে খুব ভাল এটা ব্যৱসায় মই সেইকাৰণে আপোনালোকক দেখালোঁ আপোনালোকে যদি চাই চাব পাৰে গোটেই মোৰ পিছৰ বেকগ্ৰাউণ্ডখিনি কি ধুনীয়া একদম এনেকুৱা লাগে যেন বিদেশৰ এটা ৱাইল্ড লাইফ চেঞ্চুৰী সেনেকুৱা টাইপে লাগে তে আপোনালোকক এইটো বস্তুটো মই দেখালোঁ আকৌ এবাৰ চাই লওক এইটোখন লাষ্ট ভিডিঅ'ত মই দেখাইছিলোঁ আপোনালোকক তিতি গ'লো একদম বৰষুণত অৱস্থা নোহোৱাই গ'ল তে ঠিক আছে আমি গৈ থাকোঁ এতিয়া আমি জাষ্ট অলপমান আগতে ভূপেন হাজৰিকা সেতুখন জাষ্ট পাৰ হ'লোঁ এতিয়া আমি শদিয়ালৈ সোমাইছোঁ বৰষুণৰ বতৰ কি ক'ব উপায় নাই বৰষুণত ঠিকে আছোঁ আপোনালোকে চাইছে ঠাণ্ডা হৈছে খুব ঠাণ্ডা চাওঁ কেনেকুৱা কি হয় ব্লগটো অলপ চাবলৈ গৈ থাকোঁ চাবলৈ মন আছিল হদিয়াখন চাই আহিলোঁ কিন্তু টিকেট ইমান এটা চাব লগা নহয় নতুনৰ কাৰণে চাবলৈ গ'লোঁ আৰু শুনি আছিলোঁ হদিয়াখন কেনেকুৱা হয় টাউনখন চালোঁ অলপমান টাউনখনত
অলপমান চালো, অলপমান দেখাইছো মই কিন্তু চাব মানে আমি যিহেতু আজি হলি দিন, হলি দিনৰ কাৰণে তাতে নামি লগাই টিকাৰ হ'লে তেতিয়া গাত হলি লগাই দিলে হয়, সেইটো মানে তাতে নামা নহ'ল আপোনালোকে বেয়া যাতে নাপায় আৰু মই বেক হ'ম আজি, নেক্সট অতি সোনকালে আকৌ আহিব চেষ্টা মই কৰিম। খুব ভাল লাগিল হ'লেও যিহক যিকেইদিন ইয়াতে মই আছোঁ খুব ভাল লাগিল। আপোনালোকে চাব ভিডিঅ'টো কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব। আপোনাৰ আছেনে